রাইজলৈ ভোগালীৰ উপহাৰ মাজনী মাজনী কিনো হাকু বান্ধিলা মাজনী বুকুৱে ঐ বুকুৱে গোপনে ঐ গোপনে কোনে উন জনাবই মাজনী হেই হাকুৱে দি মাজনী অহা যোৱা কৰো মই মাজনী হে রাজগড় মুকুরি হল এটি মন পরহা গীত অহাজুয়া করু তোমারে ওই কাকলে গোপনে ওই গোপনে উনে উনে দেখা কই উনে উন জনা কই ভোগালীক লৈ রাজ্যৰ চৌদিশে এতিয়া উখল মাখল পরিবেশ কাইলৈ ৰোগা সকলোৰে দেহ মন ৰাইজাই কৰাৰ সময়তে আজি সন্ধিয়া ৰাজগড়ত উন্মোচন হল এটি মন পৰহা গীতৰ ভিডিঅ' এলবাম ফুলেশ্বৰৰ পৰাই কণ্ঠদান কৰা মাজনী শীৰ্ষক গীতটি আজি আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয় ভিডিঅ' এলবামটো উন্মোচন কৰে টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ অশোক গগৈয়ে মন পৰখা গীতটিৰ ৰচনা আৰু সংগ্ৰহ ৰাজগড় মহাবিদ্যালয়ৰ অধ্যক্ষ অম্বেশ্বৰ কোঁচৰ সংগীত হিমাংশু বৰাৰ ভিডিঅ' এলবামটোত অভিনয় কৰিছে ৰাজগড়ৰ শিৱানী হাজৰিকা মুন আৰন্ধৰা গকুল ছনি অভিজিত ইৰা সত্যকী বৰেণ্যা তেজশ্ৰী হিৰণময়ী অম্বেশ্বৰ কোঁৱৰৰ বাসগৃহত অজয় বাইলুঙে আগধৰা এক আড়ম্বৰপূৰ্ণ পৰিৱেশত ভিডিঅ' এলবামটো ৰাইজৰ বাবে মুকলি কৰা হয় অনুষ্ঠানটোত বহু গণ্য মান্য লোক উপস্থিত থাকে ভোগালী প্ৰাক্ষণত আমি ছাৰৰ লগত লগ হৈ এটি গীত কৰিলোঁ গীতটি ছাৰে লিখা আৰু মই সুৰ আৰু কণ্ঠৰে নিগৰাইছোঁ গীতটি কৰি যথেষ্ট ভাল লাগিল এই গীতটি ছাৰৰ মই তৃতীয়টি গীত প্ৰাণ ঢালি গাবলৈ চেষ্টা কৰিছোঁ ভাল লাগিল গীতটি কৰি নিশ্চয় পৰিকল্পনা আছে অদূৰ ভৱিষ্যত আৰু পৰিকল্পনা আছে সকলো দিশৰ পৰা চেষ্টা কৰি কৰিবলৈ চেষ্টা কৰিম এইটো আমি ভিডিঅ'ৰ সৈতে কৰিছোঁ যথেষ্ট সঁহাৰি পাইছোঁ ৰাইজৰ সঁহাৰি পাইছোঁ বিশেষভাৱে ছাৰৰ সঁহাৰিত আমি ইমানখিনি কৰিবলৈ সমৰ্থ হৈছোঁ নমস্কাৰ মই এই মোৰ এসময়ৰ দিল্লী নগৰ হাইস্কুলৰ ছাত্ৰ শ্ৰী ফুলেশ্বৰ বৰাৰ লগত এইটোৱে সৈতে মোৰ তৃতীয়টো গীত এইবাৰ মই বিহু সুৰীয়া আৰু অলপ সংগ্ৰহ আৰু অলপ কথা দুয়োটাই লগ লগাই এই গীতটো কৰিলোঁ আৰু তেওঁ বৰ সুন্দৰকৈ গীতটোত সুৰ দিছে আৰু শুনি ভাল লগা গীতটো আমি তাকে সিদ্ধান্ত ল'লোঁ এই গীতটো আমি এইবাৰ ভিডিঅ' কৰিম গতিকে ৰাইজে নিশ্চয় এই ভোগালীৰ বতৰত গীতটো আদৰি ল'ব বুলি আশা কৰিছোঁ ধন্যবাদ ভাল লাগিল দুয়ো দুয়োগৰাকী শিক্ষকে এজনে গীত লিখিছে আৰু এজনে কণ্ঠ দিছে আৰু প্ৰথমবাৰৰ কাৰণে ভিডিঅ' কৰিছে ভালেই লাগিল আমি আশা ৰাখিম যে ভৱিষ্যতৰ দিনত আমি আৰু এই দুয়োজন ব্যক্তিৰ পৰা এনেধৰণৰ মনোৰঞ্জন দিব পৰা গীত আমি পাম আৰু দুগৰাকী ব্যক্তিলৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু যিসকলে ইয়াত অভিনয় কৰিলে
প্ৰথম হিচাপে বা নতুন হিচাপে যথেষ্টখিনি ভালেই হৈছে। গতিকে আটাইলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ এতিয়া এইটো ৰাস্তাত এটি প্ৰথম খোজ আৰু খুবেই ভাল লাগিছে। ছাৰহঁতৰ লগত প্ৰথমবাৰ কৰিছোঁ যিহেতু, আৰু আগলৈ যেন এনেকৈ আগবাঢ়ি যাওঁ। ছাৰহঁতে বহুত সহায় কৰি দিছে আৰু মই অকল এইটো বুলি নহয় আৰু দুখনমান কৰিছোঁ চুটি ছবি। মণি মুকুতা বুলি এতিয়া কালি পৰহি এখন ৰিলিজ হৈছে, সেইখনত মই অকণমান দণ্ডুৰি পাৰ্ট লৈছোঁ আৰু সেইখন চাব, সকলোৱে আশীৰ্বাদ কৰিব। আৰু এই ভিডিঅ'টো চাই পিনে সকলোৱে জনাব কেনেকুৱা পালে, ভাল বেয়া, বেয়া হ'লেও জনাব, ভাল হ'লেও জনাব। আৰু লগতে ভিডিঅ'টো চাই এতিয়া লাহেকৈ ইউটিউবত এৰি দিয়া হ'ব মাজনী গানটো যিহেতু, গতিকে সকলোৱে ভাল পালে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।